তো হে গাইজ নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ভাঙাচেগাৰ ব্লগছলৈ আপোনালোক সকলোকে ৰাতিপুৱাই পুৱাই গুড মৰ্ণিং জনাইছোঁ। তো গাইজ আজি মানে গৈ আছোঁ দিছপুৰ কলেজত, আৰু দিছপুৰ কলেজত গাইজ মানে ডিবেট কম্পিটিশ্যন তথা তৰ্ক প্ৰতিযোগিতা আছে, তাত অংশগ্ৰহণ কৰিবৰ কাৰণে মই আমাৰ মহাবিদ্যালয়ৰ পৰা গৈ আছোঁ। তো সেইকাৰণে ৰাতিপুৱাই পুৱাই এনেদৰে খোজকাঢ়ি বাছ ষ্টেণ্ডলৈ গৈ আছোঁ, আৰু এয়া হৈছে আমাৰ নগৰপৰা বজাৰৰ ৰাতিপুৱাৰ পৰিৱেশ, অৰ্থাৎ একেবাৰে জনশূন্য হৈ আছে। তো গাইজ ফাইনেলি এখন ট্ৰেভেলাৰ গাড়ী পাইছোঁ গুৱাহাটীলৈ যোৱা, অৰ্থাৎ আদাবাৰীলৈ যোৱা, আৰু এইখন ট্ৰেভেলাৰতে মই আসন গ্ৰহণ কৰি আজি যাম আদাবাৰীলৈ, আৰু তাৰ পৰা যাম দিছপুৰ মহাবিদ্যালয়। তো এনেদৰে ট্ৰেভেলাৰখনৰ একেবাৰে পিছফালৰ ছিট এখনত বহি ল'লোঁ এনেদৰে। তো লেটছ গ' চাই থাকক ভিডিঅ'টো শেষলৈ। তো গাইজ ইতিমধ্যে আহি দিছপুৰ মহাবিদ্যালয়ৰ সন্মুখত পাইছোঁ, এতিয়া ভিতৰলৈ গৈ আছোঁ। তো লেটছ গ' অধ্যক্ষ মহোদয় আৰু আজিৰ পবিত্ৰ সদন, সৌ সিদিনা 2021 চনত শ্ৰীলংকাৰ তদানীন্তন ৰাষ্ট্ৰপতিয়ে ঘোষণা কৰিছিল যে 10 বছৰৰ ভিতৰত তেওঁলোকৰ ৰাষ্ট্ৰত কীটনাশক দ্ৰব্য ব্যৱহাৰ নকৰাকৈ, ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈ জৈৱিক সাৰৰ জৰিয়তে খাদ্য সামগ্ৰী প্ৰস্তুত কৰা হ'ব। কিন্তু তাৰ কি ভয়াৱহ পৰিস্থিতি হ'ল সমগ্ৰ বিশ্বৰ তিনিদিনকৈ তাৰ সাক্ষী হৈ গ'ল। সন্মানীয় অধ্যক্ষ মহোদয়, আজি চৰকাৰী পক্ষই যি বিধেয়কখন উপস্থাপন কৰি আমাৰ নৱপ্ৰজন্মক এটা বেলেগ ঠাই গতিলৈ লৈ যাব বিচাৰিছে তাৰ সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছোঁ। এইকাৰণে কৰিছোঁ অধ্যক্ষ মহোদয়, বৰ্তমান একবিংশ শতিকা, এই একবিংশ শতিকাৰ বিজ্ঞানৰ যুগত যেনেকৈ বিজ্ঞানৰ প্ৰতিটো বস্তুকে অনুসৰণ কৰি মানৱ সভ্যতাৰ
তো গাইজ ফাইনালি ডিবেট কম্পিটিশন শেষ হল আর এতিয়া কিবা এটা খোৱাৰ কারণে এনেদরে আহিছো মানে ক্যান্টিনলৈ আর ইয়াতে এনেদরে বহি আছো। তো ফাইনালি খাবর কারণে ডিল মানে 130 টাকা লৈছে, তাতে আপনার ইমান বড় আইটেম আপনার সাবই পারিছে। তো এটা এটাকে বাটি এনেদরে কাহির পরা নমাই আছো, অর্থাৎ এইবর পায়ক সাহেব সব দিছে, মানে এটা এটাকে নমাই মানে নিরামিষ খাইছো, মাছ মাংস খোৱা নাই। তো এনেদরে সকলবিলাক নমাই এতিয়া মই ভোজন গ্রহণ করিম। আর আপনাদের যদি খাব বিচারে তেতিয়াহলে আহিব পারে এনেদরে খাব কারণে। তো গাইজ ফাইনালি এনেদরে পাপড় সাপড় লই নেমু টেঙা সাইডত থই জলকিয়া সাইডত থই এনেদরে অল্প মাহর ডালি ভাতত সানি এতিয়া খাম। আপনাদের চাই থাকব ভিডিওটো। তো এনেদরে খাই আছো, যদি আপনাদের ভিডিওটো চাই ভাল পাইছে তেতিয়াহলে লাইক করব, কমেন্ট করব, লগতে শেয়ার করে মোক আগুয়াই যাওয়াত সহায় করব।